যদি স্পর্ট এডমিশনতো চান্স নপা বা স্পর্ট এডমিশনতো এডমিশন নপা তেনতে তোমালোকৰ কি হব বা ভাল লাগা কলেজ আছে সেইখন কলেজত যদি সিট খালি না থাকে তেনতে তোমার কি হব এছপৰ্ট এডমিশ্যন নকৰিলে তুমি বেলেগ কলেজত কেনেকৈ এডমিশ্যন কৰিব পাৰিবা এছপৰ্ট এডমিশ্যনত যদি নোপোৱা তেন্তে তোমাৰ হয়তো অলপমান প্ৰব্লেম হ'ব পাৰে কলেজত এডমিশ্যন কৰিবলৈ তাৰ কাৰণ তোমালোকৰ বেলেগ কলেজত যাব লাগিব বেলেগ কলেজত খোজ কৰিব লাগিব যে তোমালোকৰ ছীট খালী আছেনে যদি চিট খালী থাকে তেন্তে সোমাব পাৰিবা আৰু মোৰ এটা ধাৰণা মানে মই যিহেতু আগৰ পৰাই দেখি আছোঁ যে এক্সপৰ্ট এডমিশ্যন যিখন কলেজত যাবা সেইখন কলেজতে হ'ব হয়তো তোমালোকৰ মেজৰটো চেঞ্জ কৰিব লাগিব পাৰে ধৰি লোৱা তোমাৰ ইকনমিক্স ডিপাৰ্টমেণ্ট আছে তুমি হয়তো ইকনমিক্স ডিপাৰ্টমেণ্টত ছিট খালী নাই তোমাৰ বেলেগ ডিপাৰ্টমেণ্টত বা পলিটিকেল ছাইন্সত ছিট খালী আছে গতিকে সেইটোত সোমাব লাগিব নহ'লে বেলেগ কলেজতো এডমিশ্যন নাপাবা ঠিক আছে সেইকাৰণে তোমাৰ এক্সপৰ্ট এডমিশ্যন হ'ব কিন্তু হয়তো তোমালোকৰ ছিট ছিট মানে কি মেজৰ হয়তো চেঞ্জ কৰিব লাগিব